দেওবাৰৰ প্ৰগ্ৰামটো কি হল দেওবাৰৰ প্ৰগ্ৰামটো কি হল মইটো ৰেডি আমি যাম আকো কিন্তু আপুনি আপুনিহে সময় লৈকে ৰৈ থাকে শুনক মই একদম ৰেডি ডাঙৰ গাড়ী এখন লাগিব আমি ছটা মানুহ যাম অৰ্চনা ককলে ঘৰত থৈ যাব নোৱাৰি বুজিছে নাই তাইক লৈ যাব লাগিব আৰু আপুনি বৰাদেউক ক'লে নাই বৰাদেউক আপুনি এতিয়ালৈকে কোৱাই নাই চাগে নহয়নে আৰু চাওক মান ধৰা বস্তুখিনি কিন্তু লৈ যাব লাগিব বাকী বস্তুবোৰ বাদ দিলোঁ বাৰু দেউতাই কমচে কম ভাল পাব লাগিব ন হল উদ্ধাত্ত ভাষণ শেষ হল ঐৰা দেওবাৰৰ প্ৰগ্ৰামটোত খেলি মেলি লাগিছে আরে এলেং মারা প্রোগ্রাম তাতে আর ন খা ওরা বুকিয়া মাতা না হেতু হে মই বুঝি নাপলো ওরা এলেং মারার লগত তো মোর একটা আত্মার সম্পর্ক আছে আপনার কি আত্মার সম্পর্ক আছে মোর ভালকে জানা আছে ইনি ইমানবোৰ ওলাই থাকে কিবা এটা বিচাৰিলেহে নাপাওঁ এতিয়া পিতিককে কথাবোৰ কৈ দিব নোৱাৰিম নহয় অ পুলিচ বেয়া নহ'ব নেকি এখেতক কথাটো কৈ চাব লাগিব কিহে এবাৰ বুজা কিবা ভাল খবৰ আছে অ দেউতা এই কিবা এটা চাইছোঁ আপোনাক এতিয়া নকওঁ দিয়ক মানে আমাৰ এখেতক কথাটো আগতে কৈ লওঁ তেখেতে বা কি ক'ব ভাল হাজবেণ্ডৰ লগত সদায় কথাবিলাক আলোচনা কৰি ল'ব লাগে তেতিয়া ভাল সংসাৰখনো বৰ ধুনীয়াকৈ চলে অ হেৰি নহয় দেউতা দেওবাৰে কিন্তু যাব লাগিব দেই যাবই লাগিব ক'লৈ যাব লাগিব কিয় আমাৰ এলেং মৰালে আকৌ এখেতে একো কোৱা নাই নেকি কৈছিলে কিন্তু বাকী একো কোৱা নাই অ বাকী একোৱে কোৱা নাই নাই কোৱা আচৰিত বাৰু মই তোমাক কওঁ শুনা অহা ৰবিবাৰে আমি আমাৰ পুৰণা ঘৰলৈ যাম পুৰণা ঘৰলৈ মানে আপোনালোকৰ ঘাই ঘৰলৈ নহয় নহয় গাঁৱৰ ঘৰলৈ অহ তাকে ঘাই ঘৰলৈ আচ্ছা আচ্ছা ঠিকে আছে বাৰু আচলতে কথা হৈছে কি ইতিমধ্যে বহুত দেৰিয়ে হৈছে মুনৰ ককাকে বেয়া পাই আছে তোমাক নি সেৱা এটা কৰোৱা নাই অ সেইটো হয় ককাক চাবলৈ মোৰো মন গৈ আছে মই দেখাই নাই নহয় অদিতা বুজিছে নাই আপুনি যেতিয়া গাঁৱত আছিলে আৰু ককাৰ যে গা বেয়া হৈ আছিলে মই ভয়ে খাইছিলো পিতিককে যদি কিবা এটা হৈ যায় মই দেখাই নাপাম নহয় তাকে কথা হ'ল দেউতাই দেওবাৰে সকলো যোগাৰ কৰিছে ভকতৰ ভোজ এটাও হ'ব মানে তোমালোকৰ বিয়াৰ নিয়মটো কৰিব আৰু ন খোৱাটো একেলগে কৰি পেলাব ইতিমধ্যে ভকত প্ৰায় চবকে মাতিলেই গাঁৱৰ কেইঘৰমানকো খবৰ দিছে গতিকে সেইদিনা যদি আমি এলেং মৰালৈ যাওঁ বৰ ডাঙৰ কথা হ'ব তাৰমানে আপোনালোকো যাব নোৱাৰিব ন আমি যোৱাটোতো বাদেই দিয়া তোমালোকে যোৱাটো সমস্যা হ'ব এ আমি নগ'লে বহুত বেয়া কথা হ'ব নহয় মানে মাহঁতেও বেয়া পাব আৰু ন যোৱাই যাব যে বহুত যোগাৰ কৰিছে এৰা এতিয়া সমস্যাটো সেইটোৱে হ'ল কাক ধৰো কাক এৰো অৱশ্যে এইবিলাক তোমালোকৰ কথা বিশেষকৈ তোমাৰ তুমিহে তোমাৰ মা দেউতাক বুজাব পাৰিবা আমাৰ এখেতে বা কি বুলি কয় তোমাৰ এই নাকা মানে হাজবেণ্ডৰ কথা বাদ দিয়া তুমি কি কৰা সেইটোহে ডাঙৰ কথা কাৰণ কাণখন ধৰি টানিলে মূৰটো আপোনা আপুনি বেকা হয় বুজি পালা কাণখন ধৰি টানিলে মূৰটো বেকা হয় জানো পাই কিবা হাতৰে কৈ গ'ল নেকি এইবোৰ এইবোৰ চব মই চাব লাগিব তেহে হ'ব মানে কৈছোঁ নহয় ঘৰত ইমানবোৰ মানুহ আছে কাৰো খবৰ নাই কৈছোঁ নহয় সাগৰি গৈছোঁ আৰু মই কাম কৰি কৰি ইমান কৰিবাও একেবোৰ কামকে অ' মাহী তুমি এইবোৰ কেনে কৰি আছা মই আছোঁ নহয় মোক ক'লেই হৈছিলে এয়া লোৱা চাহ লোৱা মই কৰিছোঁ দিয়া ঐ আনকালেখন তোক চিঞৰি থাকিব লাগে পাহি চাহ একাপ খোৱাবি অ' আজি যে নিজে আনিছ ক'তনো নিদিয়াকৈ আছো পাই সদায় দিওঁ অ' মাহী তুমি মাৰ লগত কথা পাতিছিলা নেকি নাই পতা পাতিম ৰ কিহনো ইমান ঘৰ ধৰ হৈছে এই নহয় মই মানে ভাবিছিলোঁ মাক পিছত ক'বা আগতে বৌহঁতৰ ঘৰত জনাই দিয়া ঐ মোৰ মাৰৰ লগত কথা পতাৰ পাছতহে ল'ৰাৰ লগত কথা পাতিব পাৰিম এই বাদ দিয়া মায়ে কি ক'ব জনা আছে আগতে তুমি এলেং মৰাত কথা পাতা যদি এলেং মৰাত য়েছ বুলি কয় মানে য়েছ বুলিতো ক'বই তেতিয়া মাক তুমি জনাই দিবা এ
নাই নাই নাই, সেইটো কৰিলে তোৰ মাৰে গোটেই জীৱন মোক খাও দি থাকিব। এই মাক জনাবা নহয়, আগতে তুমি এলেং মৰাত কথাটো পাতি লোৱা, ক'বতো নোৱাৰি বৌহঁতৰ ঘৰত কিবা আপত্তিও থাকিব পাৰে। সেইটো অৱশ্যে হয় বুইছ, সিহঁতৰ মনটোও ধৰিব লাগিব। এতিয়া নকৰো দে, দুদিনমানৰ পিছত কৰিম। দুদিনমানৰ পিছত? ও মাহী, এটা কাম কৰিলে কেনেকুৱা হয়, আমি যিদিনাখন যাওঁ তুমি সেইদিনাখন ডাইৰেক্টলি কথা পাতি ল'বা, ফেচ টু ফেচ, মানে অহা দেওবাৰে। কি অহা দেওবাৰে? অহা দেওবাৰে আমি পুৰণা ঘৰলৈ যাম। হে, বহুতৰ ঘৰত কিবা পাতিছে নহয়, আমি চব যাম। কি আমি চব যাম? সেইবোৰ নহ'ব, আমি চব পুৰণা ঘৰলৈ যাম। এই নাই নাই দেই, মই বৌৰ লগতহে যাম, ইমান ধুনীয়া সুবিধা এটা পাইছো, কিয় এৰি দিম? অ মাহী, তুমি এইবোৰ বেলেগ প্লেন নবনাবা দেই। কি বেলেগ প্লেন নবনাবা? হেৰৌ শুন, মই এইখন ঘৰৰ মূল মানুহ, কোন কলে যাব কোন আহিব সেইটো মোৰ কথা মতে হ'ব, কোনোবাই কৈ দিলে নহ'ব নহয়। আৰু গাঁৱৰ ঘৰলৈ যোৱাটো কিমান ইম্পৰ্টেণ্ট সেইটো মইহে বুজি পাওঁ, তই কি বুজিবি সেইবোৰ কথা? জানো পাই, মই কিন্তু এলেং মৰালৈহে যাম, এই গাঁও চাওঁ ঘৰলৈ মই যাবলৈ নাই দেই। হ'ব, চব যাব লাগিব, কোন নাযায় ময়ো চাই ল'ম। মই কমলা হৌকা ধৰা, ৰুদ্ৰমূৰ্তি মোৰ দেখা নাইতো, ধৰা নাই সেইকাৰণে দেখা নাই, যেতিয়া ধৰিম নহয় চব কাপোৰে কানিয়ে তিতি যাব। আৰু এইৰো মানে তেল ফাটিছে তাইৰ, হা হা, বিয়া ঠিক হোৱাই নাই, তাইক ঘৰ চাবলৈ লাগে, লাজ কাজ নাই অকণো, কথা মানে সিহঁতৰ। ৰাতিপুৱা অকণমান পেটটো গোলমাল কৰিছিলে, বাকী চব ঠিকে আছে। আপোনাৰ পেটৰ গোলমাল বাদ দিয়ক, বেলেগ বিলাকৰ পেটৰ গোলমাল কৰিছে কিয়? আৰে কি কথা কয় হে, মই কাৰ পেট গোলমাল কৰিলো? আৰু ৰবচোন ৰব, আপুনি এনেকৈ যে আহিছে, অৰি আপোনাৰ মাথা খাৰাপ হৈছে নেকি? সেইবোৰ থওক, আপোনাৰ ল'ৰা ছোৱালীৰ মনত কিয় দুখ দিব ওলাইছে সেইটো কওক। ল'ৰা ছোৱালীৰ মনত দুখ? হৰি আপুনি কি কৈছে, মই মাথা মুণ্ড একো বুজা নাই। কি বুজা নাই, কি বুজা নাই? মোৰ নাও ন ছোৱালীক এৰেং মৰালৈ ন খাবলৈ মাতিছে, আপুনি মাজত বাধা দিছে কিয়? আচ্ছা এই সাৰ কথা আপোনাক কোনে ক'লে? মোনে কৈছে, মনত বৰ দুখ পাইছে, বুজিছে নিজৰ সিদ্ধান্ত আনৰ ওপৰত জোৰকে জাপি দিব নাপায়। আৰে আপুনি কিয় ইমান চিন্তা কৰিছে হে, মই আগতেও কৈছো এতিয়াও কওঁ, ইহঁত দুটা ইমিডিয়েট দেউতাৰ ওচৰলৈ যোৱাটো উচিত, অলৰেডি বহুত সময় পাৰ হৈ গৈছে, আৰু যদি দেৰি কৰে দেউতাই মনত দুখ নাপাব। আৰে আপোনাৰ দেউতাৰ কথা চিন্তা কৰিলে নহ'ব নহয়, এলেং মৰাৰ বিয়ৈ বিয়নীয়ে যে মনত দুখ পাব সেইটো ভাবিছে নে নাই? দেওবাৰৰ প্ৰগ্ৰেম কেঞ্চেল কৰক, সকলো একেলগে আমি এলেং মৰালৈ ওলাম। আমি এলেং মৰালৈ যাম মানে আপুনি কলৈ যাব? অৰে আপুনি মাজতে যে আমিটো পাঞ্চ কৰি দিলে। নহয় মানে মুনিয়ে ক'লে বোলে বৰা আংকুল আপুনিও ওলাব, বোৱাৰীৰ মানুহঘৰে বৰ ভাল পাব। মই বোলো নাই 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 দেই, মই নাযাওঁ মই নাযাওঁ, মই এলেং মৰালৈ যোৱাত নাই। অঁ নাই মুনে নেৰে, অ শেষত হাতে ভৰিয়ে ধৰিলে বুজিছেনে, কি কৰিম উপায়তো নাই আৰু, মোনৰ অনুৰোধটো মই পেলাব নোৱাৰোঁ। আপুনি বৰ নিৰ্লজ্জহে, হৰি মুনে মাতিলে বুলিয়ে নেগুৰ দাঙি দৌৰিবলৈ ওলাল। অৰে মুনু সেইখন ঘৰৰ আলহীহে, অ বোৱাৰীয়ে যদি মাতিলেহেঁতেন তেতিয়া বেলেগ কথা আছিল। হে বাদ দিয়ক হে, হেৰি মনৰ মিলটোহে আচল কথা বুজিছে, হে মুনৰ এই অনুৰোধত যদি মই হঠাৎ এলেং মৰা ওলাওঁগৈ, ভাবকচোন বিয়নীয়ে কি ফূৰ্তি পাব, হে ফূৰ্তিতে আপোনাক কি কৰোঁ কি নকৰোঁ কৰিব বুজিছে। অঁ আৰু এটা কথা দেই, আপুনি কিন্তু বোৱাৰীক মানসিকভাৱে প্ৰেছাৰ দি নাথাকিব, তাইৰ নিজৰ ৰুচি অভিৰুচিক বিসৰ্জন দিবলৈ নিদিব। অঁ কৈ দিলোঁ, অঁ তাৰমানে আপুনি কি ক'ব বিচাৰিছে? কোৱা নাই, মই সকীয়াই দিছোঁ, বোৱাৰীয়ে যদি কেনেবাকৈ হেঁচাত পৰি এলেং মৰালৈ যোৱাৰ সিদ্ধান্ত বাতিল কৰে নহয়, মই কিন্তু কেছ দি দিম, মানসিক অত্যাচাৰ কৰিছে বুলি। কেছ দিব? এলেং মৰালৈ যাবলৈ নাপালে কেছ দিব? অঁ কেছ দিম, মহিলা সমিতিত কেছ দিম, কনকলতা মহিলা সমিতিত বিউটি ডেকা তেখেতৰ ওচৰত কেছ দিম। সিদিনা মই নয়নৰ বিয়াত সকলো কথা পাতি থৈ আহিছোঁ,
সেইকাৰণে আপোনাক সাৱধান কৰি দিছোঁ। সকলো ওলাওক, সকলোৱে মিলি এলেংমৰালৈ যাওঁ। আৰে এলেংমৰাৰ ন খোৱাতেই বেলেগ, জিভাল এলাউটিয়ে কাপোৰ তিয়াই দিব। হে কাপোৰ? এই হয়তো ভগৱান, মই দেখোন এনেকৈয়ে আহিলোঁ, মই ডাঙৰ কথা হ'ল নহয়। হেৰি মই আহোঁ দিয়ক। হেৰি আপোনাক যিখিনি কথা ক'লোঁ সেইখিনি কিন্তু মনত ৰাখিব, কৈ দিছোঁ মই, মনত ৰাখিব। আৰে ফোনটো আৰু মানুহটো কলে গ'লগৈ। অ ফোন আহিছে, শুনিছ নাই? হৰহি ফোন আহিছে। ক'ত যে যায় নহয় এইটো, নামটোও ধৰিব পৰা নাই নহয়। এ বন্ধই হৈ গ'লগৈ মানে, ক'ৰ পৰা যে ফোনবোৰ আহি থাকে নহয়। চে মা পিতায়ো যদি মোলৈ ফোন এটা কৰাহেঁতেন, নাই সেই দিন ধৰি মোৰ খবৰ এটাও কৰা নাই। ইমান কিনো অপৰাধ কৰিলোঁ মই, বেদৰ ভিতৰত থকা এটালৈহে আহিলোঁ। অন্তত তাৰ কথাটো মই বুজি পাওঁ, ক'ব নোৱাৰিলো কি হ'ল, আৰু সিওতো মোক বুজি পায়। নিজৰ জীয়েকজনীকনো এনেকৈ পাহৰিব লাগেনে? মোৰ দেখোন খাওঁতে শুওঁতে উঠোঁতে বহুতে চেৰেং চেৰেংকৈ মনত পৰি থাকে। অৱশ্যে মোৰ নাম্বাৰটোতো মনত থাকিব লাগিব। কোনে কৈছেনো? আপনি কে? মই কে মানে তৰা, তৰা মানে গাঁও বুঢ়াৰ জীয়েক আকৌ। আপুনি কোন মানে কে? কোন কোন কি ব? অ সজলৰ ব। সজলৰ ব মানে অ নব। হয় হয়, কাক লাগে এনো? কি কৈছে মই একোৱে বুজি পোৱা নাই মানে। হয় হয় সজলৰ ফোনে। এ কিনো কে কে কৰি আছে হে, মই দেখোন কলোৱে মই তৰা বুলি। হা কি কৈছে? সজলৰ কে? অ মানে সজলৰ কোন? তাকে সুধক, মই মানে আমি তোমায় পরে ফোন করবো। হ্যাঁ না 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 নিশ্চয় করবো। হ্যাঁ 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 না না পরে যখন ফোন করবো না আমি তো তোমায় সব বলে দিব। হ্যাঁ এখন এখন রাখি। হ্যাঁ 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 ঠিক আছে। ঐ কোনে ফোন কৰিছিল? কিমান এখন সজলৰ বৌ বৌ কৈ আছিলে। বৌ মানে বৌ মানে আমাৰ বৌ মানে ন বৌ। তোৰ নবৌৰ লগত মোক আৰু অলপ সময় কথা পাতিবলৈ নিদিলি কেলে? তোৰ নবৌৰ লগত কথা পাতি বৰ ভাল লাগিলহেঁতেন। ৰচোন তই হবলা তোৰ নবৌৰ আগত মোৰ কথা কোৱাই নাই। ঐটা আমাৰ এই দূৰ সম্পৰ্কীয় বৌ। হবে পৰে আমি ওৰ সৈতে তোমাক কথা বলিয়ে দিব, কিন্তু হ্যাঁ একটা কথা বলি দিলাম, আজকৰ পৰে আৰু আমাৰ ফোন ৰিচিভ কৰোঁ। ইমানবাৰ ফোনটো বাজি আছিলে, তোক মই ইমানবাৰ মাতি আছিলোঁ, তই অহা নাই কাৰণেহে মই ফোনটো ৰিচিভ কৰিলোঁ। তাও আজকৰ পৰা ফোন ৰিচিভ কৰোঁ না হে, মানে যা তা মানুহে ফোন কৰে তো উল্টা পাল্টা কথা বলি দিতে পাৰে। হে কৰোঁ না হে, ঠিক আছে। অ সন্ধ্যা, তুমি এনেকৈ কি চিন্তা কৰি আছা? ঐ ঐ তোমাৰনো বয়স হৈছে কিমান? তোমাৰ জীৱনটো পাৰ হৈ যোৱা নাই নহয়, তুমি এনেকৈ চিন্তা কৰি নাথাকিবা দেই। তুমি এনেকৈ চিন্তা কৰি থাকিলে মোৰ বিৰাট দুখ লাগে জানানে। আচ্ছা শুনা সন্ধ্যা, তুমি একো কৰিবই নালাগে। এ নহয় অ, মই দুই এটা কাম কৰিছোঁ নহয়, বেলেগ চিন্তা এটাহে লাগিছে। আৰে তোমাক চিন্তা কৰিবলৈ কোনে কৈছে? অ জান, তুমি এনেকৈ চিন্তা কৰি থাকিলে তোমাৰ চেহেৰা বেয়া হৈ যাব, কিন্তু মই কৈ দিছোঁ মই আছো নহয়, যি চিন্তা কৰিব লাগে মই কৰিম। হেই আপুনি পিতিককে মই চিন্তা কৰিম বুলি ক'লে নহ'ব নহয়, পিছত বদনামটো মোৰ গাতহে পৰিবগৈ। অ সন্ধ্যা কি চিন্তা কোৱাচোন।
অথনি দেউতাই আমাক গাঁৱৰ ঘৰলৈ যোৱাৰ কথা কৈছিল। অঁ, সেইটো মই অলৰেডি ডিচিশ্যন দি দিছোঁতো যে আমি এলেংমৰালৈহে যাম, সেইটো খাটাং। এই ৰ'ব, তাত হেনো ককায়ে বৰ আশাৰে বাট চাই আছে, নগ'লে বৰ বেয়া কথা হ'ব নেকি? এলেংমৰালতো মানুহবোৰে আশাৰে বাট চাই আছে, এলেংমৰালৈ নগ'লেওতো বেয়া হ'ব ন? চোৱা যান, ইয়াত বেলেগে ভাল পায় বেয়া পায় মোৰ মতলব নাই, তুমি ভাল পোৱাটো বেয়া পোৱাটোহে মোৰ কাৰণে ডাঙৰ কথা। সেইকাৰণেহে চিন্তা কৰিছো, কিন্তু দেউতাই মোক যেনেকৈহে কথাবোৰ কৈছে নহয়। দেউতাই তোমাক কি বেয়াকৈ কৈছে নেকি? এই নাই কোৱা অ, বুজাইছেহে, কিন্তু মই কি কৰোঁ জানো, একো ধৰিবই পৰা নাই। তুমি একো ধৰিব নালাগে। চোৱা সন্ধ্যা, তোমালোকৰ গাঁৱলৈ যাম, নজোৱাইতো যাম ন, যিমানে যি হওক মোৰ আদৰ সাদৰটো কেনেকুৱা হ'ব, তাতে চাকৰি কৰা ল'ৰা কেনেকুৱা ধৰণে কথা পাতিব চোৱাচোন। গাঁৱৰ ঘৰলৈ গ'লে কিডাল হ'ব, মোক পাত্তাই নিদিব, তুমিও এনেকৈ উৰণি টানি টানি মানুহৰ মাজে মাজে ঘূৰি ফুৰিব লাগিব। তথাপিতো যাবই লাগিব ন, ককাৰ ওচৰলৈ নাযাম নেকি কিবা? যাম, কিন্তু দেওবাৰে আমি এলেংমৰালৈহে যাম, ফাইনেল। অযথা তুমি টেনচন লৈ নাথাকিবাচোন। আপোনাক দেউতাই বুজাব কৈছিল, মইনো কি বুজাম, এতিয়া মাৰ ঘৰো এৰিব নোৱাৰোঁ আৰু ককাৰ ওচৰলৈও নোযোৱাকে থাকিব নোৱাৰোঁ। বাদ দিয়া এইবোৰ, এতিয়া মই যিটো কৈছোঁ সেইটোৱে ফাইনেল ডিচিশ্যন। ব'লা এতিয়া চাহ একাপ খাওঁ, আজি বুজা সন্ধ্যা, চাহ মই বাকিম, তুমি মই বকা চাহটো খায়েই পোৱা নাই, ব'লা না। এইবোৰ সব ষড়যন্ত্ৰ কৰিছে মই জানো নহয়, ষড়যন্ত্ৰ। ঐৰা, কথাবিলাক কিবা মহাভাৰতৰ যুদ্ধৰ নিচিনা হৈছে, দুটা শিবিৰ, এটা শিবিৰত অকল তুমি আৰু মই, আনটো শিবিৰত মুন, সন্ধ্যা, অৰ্চনা আৰু বৰাদেউ। ৰ'বচোন, বৰা আমাৰ এই ঘৰুৱা যুদ্ধত কেনেকৈ সোমালহে? হেৰা, সব যুদ্ধতে বাহিৰতো দুটা দল থাকে, জুইকুৰা জ্বলাই থাকিবৰ কাৰণে। নহয় ৰ'বচোন, এই বৰা সোমাবলৈ পালে কেনেকৈ ইয়াত? সোমাবলৈ মানে মোনে এলেংমৰালৈ লগ ধৰিলে, তাকে এতিয়া আহি কৈছেহি গাঁৱৰ ঘৰলৈ যোৱা প্ৰগ্ৰেমটো কেঞ্চেল কৰিব লাগে। কোন তেওঁ? তেওঁ কোন আমাক অৰ্ডাৰ দিবলৈ? অৰা, অৰ্ডাৰ মানে মোকতো ভাবুকিয়ে দিছে, যদিহে কিবা বাধাৰ সৃষ্টি কৰোঁ মানে এলেংমৰালৈ যোৱাৰ কথাটো লৈ, তেতিয়া হেনো বৰাই গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিব, দীঘলী পুখুৰী পাৰ বহি দিব, চিঞৰ বাখৰ কৰিব, দুনিয়াৰ ৰাস্তা জাম হৈ যাব। এতিয়া বুজি কোৰ্টে বন্ধ কৰিছে, কথাবোৰ হেনো ৰাজহুৱা বিষয় বুলি লৈ যাব। ৰাজহুৱা বিষয় মানে? হৌৰা, আমি বোৱাৰীৰ স্বাধীনতাৰ হস্তক্ষেপ কৰিছো বুলি কনকলতা মহিলা সমিতিত কেছ দিব। বিউতি ঠাকুৰ সৰ কি ও হয়নে? মই কথাটো ইমান দিনে নৰমকেই লৈ আছিলো, ও এইটো মানে নৰমকে ল'বলগীয়া কথা নহয়। হা হেৰি, যুদ্ধ লাগিলে যেতিয়া কি চাই আছে, গদা ঘূৰাওক। এৰব, শূন্যত গদা ঘূৰাই লাভ নাই, ময়ো শূন্যত গদা নুঘূৰাওঁ, মোৰ আত্মসন্মানৰ কথা আছে, মই ইহঁতক এটা এটাকে ফালিম, ইহঁতৰ একতা মই ভাঙি শেষ কৰি দিম। অৰ্চনা, অৰ্চনাক মই বলে পাৰিম, বুজিছে? ঐৰা, এই থাৰ্ড ক্লাছ অৰ্চনাক বাৰু কিহে পাইছিল, সিটো শিবিৰলৈ গৈ জইন কৰিব? কিয়, তাই যে এলেংমৰালৈ যাব পাৰিব সেইটো কাৰণে, আকৌ স্বাৰ্থ আছে তাই, বৰাৰো স্বাৰ্থ আছে, হা, সকলোৰে স্বাৰ্থ জড়িত হৈ আছে, সকলোৱে স্বাৰ্থৰ কাৰণে সেইটো শিবিৰত জইন কৰিছে। ঐৰা, নিজৰ মানুহে যেতিয়া শত্ৰু হয় তেতিয়া আৰু উপায় নাই, অৱশ্যে মহাভাৰতৰ যুদ্ধ নিজৰ পৰিয়ালৰ মাজতেই হৈছিল। এইখনো মহাভাৰতৰ যুদ্ধই, যুদ্ধত আমাৰ জয় অনিবাৰ্য। আৰা হ'ব দিয়া, বাদ দিয়া আৰু, ব'লা আমিও আমাৰ বিখ্যাত পুৰণা যুদ্ধখন আৰম্ভ কৰোঁ, মানে কি আৰু শুওঁ। ব'লক, ফটো আমি কৰিব নালাগে, আপুনিও এতিয়া সেইটো শিবিৰত জইন কৰে বুলিহে মোৰ ভয় হৈ গৈছে, ক'ব নোৱাৰি, এলেংমৰাৰ আঠাটো আছেইতো। একেবাৰে বাদ যোৱা নাই। This month,
বহাৰাঘৰ আগবঢ়ালে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ স্কাল্প প্লাছ এক্সপাৰ্ট এণ্টি ডেণ্ড্ৰফ শ্বেম্পু খাটেহি গন বাউলি মিউচুৱেল ফাণ্ড চাহি হে মুথুট ফাইনেন্স এইটোৱে আসল গোল্ড লোন এয়াৰটেল প্ৰিপেইড প্ৰমিছ 448 70 দিনৰ বাবে ইউনিবিক কুকিজ Hawkins, Himalaya Neem Face Wash, Manforce Condom, Nestle Milky Bar, Lays, Love to Love It, Dinosaur, Pehli Jhalak Kare, Khubsurat Asar, Horlicks, Lotus White Glow, Doritos, Aru, Bazaar's Pea.